নমস্কাৰ। শব্দমালা অনুষ্ঠানটিলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি শব্দমালা অনুষ্ঠানটিলৈ লৈ আহিছোঁ অসমৰ সাংস্কৃতিক জগতৰ এক চিনাকি নাম, অসমীয়া জনপ্ৰিয় কেইবাখনো ধাৰাবাহিকৰ স্ৰষ্টা পৰিচালক জিন্তু কলিতাৰ কেইটিমান কবিতাৰ পাঠ। তুমি দুচকুত কাজল আঁকিছা, আইনাত কাক দেখিছা চোৱা, ইমানকে যে শিকুটি আহিছে তোমাৰ কলিজাত, কোনে মনত পেলাইছে কোৱা? জোনাকী পৰুৱাই গাঁৱৰ পদূলিত শোধন কৰা ভাস্কৰ্যৰ দৰে ইমান ধুনীয়া এই ভালপোৱা। তোলৈ যোৱাৰতো কথা নাছিল, অথচ যাওঁ বুলি গুচি গলি মোৰ বুকুৰ ৰক্ত জবা ছিঙি। আৰু সপোন এটা সাৰথি কৰি মই ৰৈ থাকিলোঁ, বৈ থাকিল মোৰ দুখৰ চুবুৰীৰ বৰাগী নৈ। নীল আকাশখনে যিদিনা বৰণ সলাইছিল ঋতুহীনতাত, যেতিয়া মই আপোনৰ নিচাত ডুবি আছিলোঁ, পূবৰ বেলিয়েও যেতিয়া মোক বাট এৰি দিয়া নাছিল, নাছিল গ্ৰীষ্মৰ গৰখীয়াৰ ছাঁ, নাছিল বুকুত সপোনৰে ডালিম ফুলা বাগিচা, ঠিক তেনেকুৱা এটা দিনতেই তই আহিছিলি আৰু কৈছিলি, আহ হাতে হাতে ধৰোঁ, জলফাই ফুলা ঋতুৰ সপোন দেখোঁ। সৰিয়হ হালধীয়া হৈ উঠিছিল মোৰ বুকুৰ উপত্যকা, মেঘবোৰে বৰণ সলাইছিল, উশাহবোৰ ঘন হৈছিল, আৰু মই আকাশ চাবলৈ শিকিছিলোঁ। ধানো খাম, পানো খাম, চম্পাৱতীক বিয়া কৰাই ঘৰলৈ যাম। ক'তা ঘৰলৈচোন নিয়াই নহ'ল, ভিজাই নহ'ল শাওনৰ বাৰিষাত, যাওঁ বুলি গুচি গলি মোৰ বুকুৰ ৰক্ত জবা ছিঙি। চৰি, মোক এনেকৈয়ে থাকিবলৈ দিয়া, তোমাৰ সৌন্দৰ্যৰ সোধা মোক দূৰৰ পৰাই প্ৰাণ কৰিবলৈ দিয়া। হাউলি আকাশ চোৱাৰ দৰেই চাই ৰ'ম, জোনৰ দৰে ৰাখিম, তৰাৰ দৰে ভাবিম, তুমি এটি চিলা হৈ থাকিবা, থাকিবা এটি কবিতা হৈ, জাকৈয়া গাভৰুৰ হাঁহি হবা বন ফৰিং কুৰুৱাই ডাক দিলে গীত এটি গুণগুণাম, আপোনৰ নিচাত ডুবিম, মোৰ অনভিজ্ঞ হাতৰ পৰশত তুমি এখন পেইণ্টিং হবা, সুৰা লোৱা বাগানৰ মাজেৰে গৈ থকা এজাক পখিলা, কিম্বা ফুটুকীয়া ফ্ৰক পিন্ধা নীলা ফুট লোৱা চাকৈ চকুৱা, তুমি তেজীমলা হবা, মই ভৰ বাৰিষাৰ নদী, উচুপি উচুপি তোমাৰ সৌন্দৰ্যৰ সোধা মোক দূৰৰ পৰাই পান কৰিবলৈ দিয়া। তোমাৰ জন্মদিনত মই গছপুলি ৰুম, প্ৰাপ্তিৰ সমস্ত ঠিকনা বিচাৰি মই তোমাৰ বাবে প্ৰাৰ্থনা কৰিম, গলিৰ স্বপ্নাতুৰে দেৱশিশুকেইটিক মই বিৰিয়ানী খুৱাম, সিহঁতৰ হাঁহিত ভুল যাম, তোমাক সাধু শুনাম। চৰি, মোক এনেকৈয়ে থাকিবলৈ দিয়া, ছিগি যাওক মোৰ চন্দ্ৰভাগা হিয়া, তোমাৰ বাবে নুখুলো দুৱাৰ খিৰিকী নিতিতো বৰষুণত, চহৰৰ শেষ বাছখনত উঠি আৰু বিচাৰি নুফুৰো তোমাৰ ঠিকনা, চানমাৰি, পাণবজাৰ, জয়ানগৰ, বুকুত এতিয়া মোৰ প্ৰেমৰ গৰল। চৰি, মোক এনেকৈয়ে থাকিবলৈ দিয়া, মোৰ হিয়াহীন প্ৰিয়া। তোমাৰ প্ৰেমৰ দিন 14 ফেব্ৰুৱাৰী, তেওঁৰ নামত ময়ো আজি প্ৰেমৰ কবিতা লিখিব নোৱাৰিলোঁ সখা, এয়াই নেকি আপডেটেড হ'ব নোৱাৰাৰ দশা। আজি 14 ফেব্ৰুৱাৰী, ভেলেণ্টাইন ডে'ৰ আবেলি, ঠিক এনেকুৱা এটা ফাগুন ফুলা আবেলিতেই বুকুৰ এসাগৰ সৰিয়হ ফুলিছিল, নৈখন বুকুলৈ উজাই আহিছিল, দুটি মন এটি হৈছিল, আচলতে তাই মোৰ প্ৰেমৰ পখিলা, ফাগুনৰ সুগন্ধি বৰদৈ চিলা, আৰু ঠিক এনেকুৱা এটা দিনতেই চাগে আই আৰু পিতায়ে ভাওনা চাই পথাৰ পোনাইছিল, এটা পথৰুৱা কবিতা ৰচিছিল,
তাৰ মৰম আছিল, আৱেগ আছিল। নাছিল ভেলেণ্টাইনৰ নামত উন্মাদনা, আছিল পাহৰিও পাহৰিব নোৱাৰা নজহা নপমা ঠিকনা। আচলতে কবিয়ে কোৱাৰ দৰে কোনে কাক পাহৰিব পাৰে, বুকুত খোদিত যাৰ সঠিক ঠিকনা। মই তেওঁৰ নামত প্ৰেমৰ দিনত লিখিব নোৱাৰিলোঁ এটি প্ৰেমৰ কবিতা। সখা, আজি 14 ফেব্ৰুৱাৰী, তোমাৰ নামত লিখিব নোৱাৰিলোঁ একো। মাফ কৰিবা হে প্ৰিয়তমা, আজি লীন হওঁ আহা। প্ৰেম কৰিবলৈও লাগে হেনো এক নিষ্কলুষীয়া। সময়চোন বৰ বেগে দৌৰিছে, এতিয়া খেলিব পাৰিবানে হিয়া দিয়া নিয়া কমলা কুঁৱৰী। ধন্যবাদ।